Hello everyone, Assalamwalikum. আজি শ্বেয়াৰ কৰি লৈছোঁ এটা নতুন ৰেচিপি আৰু আজি ৰেচিপিটো হৈছে ব্ৰেড পকৰা ৰেচিপি। ইফতাৰ স্পেচিয়েল ৰেচিপি মই ব্ৰেড পকৰা বনাইছিলোঁ আৰু অলপ কম সময়তে বনাইছিলোঁ আৰু একদম সিম্পল আৰু অলপ ডিফাৰেণ্টো হয়। তো কেনেকৈ বনাইছোঁ তাকে আজি শ্বেয়াৰ কৰিম আৰু ব্ৰেড পকৰা বনাবৰ কাৰণেতো প্ৰথমতে আলু মেছ কৰি লৈছোঁ। মই বইল কৰি লৈছিলোঁ আলু আৰু 4টা আলু। তো এনেকৈ হাতেৰে মেছ কৰি লৈছোঁ আৰু হাতেৰে মেছ কৰিলে কি হয় ধুনীয়াকৈ হৈ যায়। আৰু এতিয়া মই কেৰাহীত তেল দি পেলাই তেল গৰম হোৱাৰ লগে লগে পিঁয়াজ আৰু জলকীয়া দি লৈছোঁ, কেঁচা জলকীয়া আৰু পিঁয়াজ সৰু সৰুকৈ কাটি পেলাই এইখিনি দি পেলাই অলপ সময় এইখিনি মই ৰঙচুৱা কৰি ল'ম। ৰঙচুৱা কৰিলে কি হয় পকৰাৰ টেষ্টটো অলপ বেছি ভাল হয় আৰু সেইকাৰণে এইখিনি এতিয়া ৰঙচুৱা কৰি লৈছোঁ। আৰু যিখিনি মই আলু মেছ কৰিছিলোঁ সেই আলু হাতেৰে সেই আলুখিনি এতিয়া পিঁয়াজৰ ওপৰত দি লৈছোঁ আৰু এইখিনি দি লৈছোঁ। আৰু মই হাতেৰে এইকাৰণে মেছ কৰিছিলোঁ কাৰণে সময় বহুত কম আছিলে, সেইকাৰণে পটাপট হাতেৰে মেছ কৰি লৈছোঁ। আৰু হাতেৰে মেছ কৰিলে ভাল হয়, যিটো গোটা গোটা হৈ নাথাকে। তো এতিয়া এটা মই মছলা এড কৰিম। মছলাত মই লৈছোঁ প্ৰথমে হালধি, তাৰপাছত আধা চামুচ লৈছোঁ আৰু লৈছোঁ গৰম মছলা আধা চামুচকৈ অলপ কমেই লৈছোঁ। আৰু এতিয়া মই ৰেড চিলি পাউডাৰ লৈছোঁ, লগতে কাশ্মীৰী মিৰ্চ অলপ কালাৰৰ কাৰণে লৈছোঁ। হালধি যিটো হালধীয়া কালাৰ দিব আৰু কাশ্মীৰীটো অলপ ৰেড কালাৰ দিব সেইকাৰণে। আৰু লগতে চাট মছলা, ব্লেক পেপাৰ এইখিনি দিয়াৰ পাছত এইখিনি এতিয়া মিক্স কৰি ল'ম। আৰু যিটো মছলা ব্যৱহাৰ কৰিছোঁ তো মছলা গোন্ধখিনি যাতে গুচি যায় আলুৰ, সেইকাৰণে অলপ সময় ভাজি ল'ম এইখিনি আৰু যাতে মছলাৰ গোন্ধ একেবাৰে নোহোৱা হৈ যায়, নহ'লে বা কেঁচা কেঁচা গোন্ধাব, সেইকাৰণে সেইটো ভাজি ল'লে ভাল হয়। আৰু এতিয়া ভালকৈ এইখিনি মিক্স কৰি লৈছোঁ যাতে ভিতৰত গোটা আলু নাথাকক, সেইকাৰণে এইখিনি এনেকৈ খন্তি টাইপৰ চামুচ লৈছোঁ। বেলেগ চামুচ হ'লে কি হয় গোটা হ'লে গোটা হৈ থাকিব, এইটো চামুচতে কি হয় কাটি যায় বস্তুবিলাক, সেইকাৰণে এইটো চামুচ ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াত দিম নিমখ, সোৱাদ অনুসৰি নিমখ দিয়াৰ পাছত এইখিনি অলপ সময় ভাজি ল'ম। ভাজি লোৱাৰ পাছত দেখিছে কালাৰ এটা বেলেগ আহি গৈছে, একদম ৰেড চিলি পাউডাৰ আৰু হালধি মিক্স হৈ পেলাই ধুনীয়া কালাৰ এটা দিছে। আৰু এতিয়া এইখিনি অলপ সময় ভাজি লোৱাৰ পাছত এইখিনি ঠাণ্ডা কৰিব লাগিব। ব্ৰেড পকৰা বনোৱাৰ আগত এইখিনি মই ঠাণ্ডা কৰি ল'ম। এইখিনি এতিয়া হৈ গৈছে, এতিয়া এইখিনি নমাই পেলাই অলপ সময়ৰ কাৰণে ঠাণ্ডা কৰি ল'ম। আৰু তাৰপাছত ব্ৰেড পকৰা বনাবৰ কাৰণে চবেই জানে যে ব্ৰেড পকৰা বনাবৰ কাৰণে এটা পেষ্ট ৰেডি কৰিব লাগে। তো যিবিলাকে নাজানে তেওঁলোকক কৈছোঁ যে বেচনৰ পেষ্ট, বা এইটো বেচন নহ'লে আটাৰে কৰিব পাৰে বা ময়দাৰে কৰিব পাৰে। তো এতিয়া বেচন লৈ লৈছোঁ মই সোৱাদ অনুসৰি, মানে যিমানখিনি লাগে মোক ইমান হিচাপত বেচন লৈছোঁ। আৰু এতিয়া বেচনখিনিত মই এড কৰিম গৰম মছলা অকণমান, লগতে কাশ্মীৰী মিৰ্চ, ৰেড চিলি, মানে কাশ্মীৰী ৰেড চিলি দুটাই দিছোঁ অলপ অলপ, আৰু নিমখ এইখিনি দি পেলাই এইখিনি এতিয়া মিক্স কৰি লৈছোঁ। কাৰণ এইখিনি বস্তুত যদি এইখিনি দিয়া নাযায় তো ফিকা হৈ যায় পিছত ব্ৰেডটো পকৰাটো, সেইকাৰণে এইখিনি গোটেইখিনিতে দি লৈছোঁ। আৰু চাট মছলা যাতে টেষ্ট এটা আহে। তো এতিয়া এইখিনি ভালকৈ প্ৰথমে মিক্স কৰি লৈ যাতে বেচনৰ লগত মিক্স হৈ যায়। আৰু এতিয়া অকণমান পানী দিছোঁ নামমাত্ৰ, আৰু এইখিনি এতিয়া এটা পেষ্ট ৰেডি কৰি ল'ম। পকৰা যিটো ডুবাবৰ কাৰণে এইটো পেষ্টটো ৰেডি কৰিছোঁ। তো এতিয়া এইখিনি ৰেডি হৈ গ'ল। অলপ সময় ফেটি ল'লে ভালকৈ একদম স্মুথ হৈ যায় আৰু ক্ৰিমি হৈ যায়। তো এইটো সময়ত এনেকৈ কৰিলে কি হয় ব্ৰেডটো ধুনীয়াকৈ মিক্স হৈ যায়। তো এতিয়া মই লৈ লৈছোঁ মিল্ক ব্ৰেড, লগতে লৈছোঁ চীজ, একেবাৰে মানে নাৰিকল ৰুকাৰ নিচিনাকৈ ৰুকি পেলাই চীজ লৈ লৈছোঁ। আৰু চীজখিনিৰ লগত লৈছোঁ যিটো ষ্টাফিং বনাইছিলোঁ আলু, সেইখিনি। আৰু এতিয়া ব্ৰেডৰ মাজত দি লৈছোঁ এনেকৈ, আৰু তাৰপাছতে চীজ দি লৈছোঁ আৰু এইটো বন্ধ কৰি দিছোঁ। এনেকৈ দেখুৱাই দিছোঁ, অলপ টিপি পেলাই বন্ধ কৰিব লাগে যাতে ফ্ৰাই কৰাৰ সময়ত ওলাই নাযায়। তো এতিয়া নেক্সট মই এটা এনেকৈ বনাই লৈছোঁ। এইখিনি অলপ মানে দবাই পেলাই দিব লাগে যাতে আলুত যিটো আঠা থাকে লাগি ধৰক তাতে, সেইকাৰণে চামুচেৰে অলপ দবাই দিব লাগে। আৰু চীজটো এইকাৰণে দিছোঁ যাতে চীজত আঠা থাকে, আঠাজাতীয় বস্তু হয় চীজটো, তো ব্ৰেডটো যাতে তেলত ওলাই নাযায় সেইকাৰণে দিছোঁ। চীজ দিলে বেছি টেষ্টটো আহে এটা বেলেগ। তো এতিয়া চীজখিনি দি লৈ পেলাই এইখিনি এনেকৈ বন্ধ কৰি ল'ম। এনেকৈ অলপ দবাই দিলে এইখিনি বন্ধ হৈ যায়। নেক্সট এটা মই এনেকৈ বনাই লৈছোঁ। এনেকৈ ছেম প্ৰচেছত মই বনাই লৈছোঁ। তো এনেকৈ দবাই দি পেলাই চীজ দি পেলাই আৰু বাছ মাজত দি লৈছোঁ আৰু এতিয়া দবাই দিছোঁ হাতেৰে। তো এনেকৈ মই গোটেইখিনি এতিয়া বনাই লওঁ এনেকৈ। তো একেবাৰে 3টা একেলগে লৈছোঁ আৰু এইখিনিতো এনেকৈ ছেম মই চীজ বহাই দিছোঁ, আকৌ তাৰপাছত ব্ৰেড বহাই দিম। তো এইখিনি অলমষ্ট মোৰ ৰেডি হ'ব হৈছে। আৰু এতিয়া মই এইখিনি ফ্ৰাই কৰাৰ আগতে এটা কাটি ল'ম আৰু তিনিকোণীয়া ডিজাইন এটা কৰি পেলাই
কাট কৰিলে নকৰিলেও হয় যিবিলাকে ফ্ৰাই কৰোঁতে প্ৰব্লেম পায় তেওঁলোকে নকৰিলে হয় এনেকৈ ফ্ৰাই কৰি লৈ তাৰপিছত কাট কৰিলেও হৈ যায় তো এতিয়া মই এইখিনি এনেকৈ কাটি লৈছোঁ চুৰিৰে এনেকৈ কাটি লৈছোঁ এয়া এতিয়া গোটেইখিনি মই এনেকৈ কাটি ল'ম আৰু তাৰপিছতে এতিয়া মই কেৰাহীত তেল বহাম তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া এইখিনি ফ্ৰাই কৰিম মানে বেচনত ডুবাই পেলাই ফ্ৰাই কৰিম আৰু এতিয়া কেৰাহীত তেল দি লৈছোঁ তেলখিনি গৰম হ'বলৈ দিম এতিয়া আৰু এতিয়া এইখিনি ভিজাই লৈছোঁ এনেকৈ বেচনত ডুবাই পেলাই বাছ একদম বেছি মোটা হ'ব নালাগে নহ'লে একদম বেচন লাগিব তো একদম মিডিয়াম হ'ব লাগে অলপ পেষ্টটো আৰু তাৰপাছতে এতিয়া এইখিনি তেলত দি দিম তেলত দি দিলে ল' ফ্লেমত দিব লাগে নহ'লে বা পটককৈ জ্বলি যায় ব্ৰেড বস্তুটো পটককৈ ব্ৰাউন হৈ যায় আৰু বেছি যদি হিট হৈ যায় তো জ্বলাত চান্স থাকে সেইকাৰণে ল' ফ্লেমত কৰি পেলাই দিব লাগে আৰু তেতিয়া ক্ৰাঞ্চিও হয় ওপৰৰখিনি আৰু ভিতৰৰখিনি নৰম হয় তো এতিয়া মই এনেকৈ লুটিয়াই এইখিনি ফ্ৰাই কৰি ল'ম ভিতৰলৈকে মই ফ্ৰাই কৰাকৈ কৰিম অলপ সময় ৰাখি পেলাই কাৰণ ভিতৰলৈকে ফ্ৰাই নহ'লে পিছত আলুটো কিবা লাগে একদম পানী লাগে তো সেইকাৰণে এতিয়া অলপ সময় ৰাখি পেলাই মই ফ্ৰাই কৰিম এনেকৈ লুটিয়াই পেলাই মই 5 পৰা 10 মিনিটলৈকে এনেকৈ ফ্ৰাই কৰি লৈছোঁ আৰু এনেকৈ তেলত ডুবাই পেলাই ফ্ৰাই কৰিছোঁ যাতে ভিতৰলৈকে ফ্ৰাই হৈ যাওক তো এতিয়া এইখিনি ফ্ৰাই হৈ গৈছে এইখিনি এতিয়া অলপ পাছত উঠাই ল'ম ল' ফ্লেমত অলপ সময় ৰাখিম যাতে ক্ৰাঞ্চি হওক সেইকাৰণে তো এনেকৈ লুটিয়াই দিছোঁ ইয়াক প্ৰথম অৱস্থাত লুটিয়া চামুচ ব্যৱহাৰ কৰিব নালাগে মানে কেৰাহী থৈ পেলাই লৰাই দিলে হৈ যায় নতুবা ওলাই যাব পাৰে তো এতিয়া মোৰ পেষ্টটো ইমান কাঢ়া নহয় সেইকাৰণে মই কেৰাহীটো প্ৰথমে লৰাই দিছিলোঁ তাৰপাছতহে চামুচ ব্যৱহাৰ কৰিছোঁ যেতিয়া এফালে ফ্ৰাই হৈ গৈছে এতিয়া বাকী যিখিনি আছে সেইখিনিও মই এনেকৈ তেলত দি ল'ম আৰু এনেকৈ ফ্ৰাই কৰি ল'ম তো এনেকৈ কৰি লৈছোঁ প্ৰথমতে ল' ফ্লেমত দিব লাগে মাজতে অলপ হাই কৰিব লাগে আকৌ ল' কৰি দিব লাগে নতুবা জ্বলি যাব পটককৈ ব্ৰাউন হৈ দেখিছে দিয়াৰ লগে ব্ৰাউন হৈ যায় তো সেইকাৰণে ইয়াত এইটো ব্ৰেড পকৰা সোনকালে জ্বলা চান্স থাকে সেইকাৰণে ল' ফ্লেমত সদায় ভাজিব লাগে তো এতিয়া মই এইখিনিকে ফ্ৰাই কৰি লওঁ আপোনালোকে যদি ৰেচিপি চাই ভাল লাগিছে তো লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব ৰেচিপিটো যিবিলাকে বনোৱা নাই আজিলৈকে বনাই চাব বহুত বেছি টেষ্ট হয় খাবলৈ আৰু সৰু ল'ৰা ছোৱালীক টিফিন দিব পাৰে তো এনেকৈ মই গোটেইখিনি বনাই লৈছোঁ তো এইখিনি মোৰ ৰেডি হৈ গৈছে আৰু কালাৰ ইমান ধুনীয়া আহিছে তো এইটোৱে আজি মোৰ ৰেচিপি আছিলে ব্ৰেড পকৰাৰ ৰেচিপি আৰু মই ইফতাৰীত বনাইছোঁ আপোনালোকে ঘৰত বনাব পাৰে গধূলি চাহৰ লগত খাব পাৰে ৰাতিপুৱাও খাব পাৰে ব্ৰেকফাষ্টত আৰু সৰু ল'ৰা ছোৱালীক টিফিনত দিব পাৰে বহুত বেছি টেষ্টি ৰেচিপি এটা হয় তো এয়া আছিলে আজিৰ ৰেচিপি বাই